পত্নীৰ সৈতে আলোচনা কৰি এটা বুদ্ধি বিচাৰি পালে আৰু মন্ত্ৰীজনে ৰজাৰ আশ্ৰমলৈ গ'ল আৰু ৰজাৰ ৰান্ধনী ঘৰত ৰান্ধনী এজনক এটা গৰৈ মাছ দিলে আৰু ৰান্ধনীজনক ক'লে যেতিয়া ৰজাই ৰাতি ভাত খাবলৈ বহিব তুমি এই গৰৈ মাছটো পুৰিবা মাছটো এনেকৈ পুৰিবা যেন মাছৰ গোন্ধ গোটেই ৰাজসভাত বিয়পি পৰে মন্ত্ৰীজনে মাছটো দি থৈ ঘৰলৈ গুচি গ'ল ৰাতি যেতিয়া ৰজাজনে ভাত খাবলৈ বহিল আৰু মেকুৰীটো চলি চলে তেনেকৈ ৰান্ধনীজনে গৰৈ মাছটো পুৰিলে আৰু মাছটো জ্বলি যোৱা ইয়াৰ গোন্ধ গোটেই ৰাজসভাত বিয়পি পৰে আৰু মেকুৰীটোৱে নিজৰ লোভ সামৰিব নোৱাৰি মূৰৰ চাকিটো পেলাই মাছটো বিচাৰিবলৈ দৌৰি গ'ল আৰু ৰজাৰ ভাত খোৱা নহ'ল পিছদিনা মন্ত্ৰীজনে আহি ৰজাক ক'লে মহাৰাজ আপুনি মেকুৰীটোক ইমান শিক্ষা দিয়াৰ সত্ত্বেও মেকুৰীটোৱে নিজৰ লোভ সামৰিব নোৱাৰি মাছটো বিচাৰি মূৰৰ চাকিটো পেলাই দিলে ৰজাই এই কথাত নিজৰ ভুল বুজি পালে আৰু বহুত লাভ পালে এজন মানুহৰ যিমানেই শিক্ষা নাথাকক কিয় তেওঁ যদি চৰিত্ৰ ধন নহয় তেওঁ সমাজত এজন ভাল মানুহ বুলি